Gua ah, gua. Namaskar, ponpona deep da blog YouTube channel le apnalog call guys swagatam janaisu aru aji amar ghoror pray mane mur room or pray video to arambho korisu ratipua 6ta bajise sokol loike good morning aru hasike mondu bahut bhalu lagise beao lagise bhal lagibole to eku nai kintu beahe beshi lagise hotat je amar lot enekua ta hoi jabo bole ami ketiao hoba nasilu aji কেদিনমানৰ আগত এখন মেমৰি 64GB মেমৰি আছিলে আমি শর্ট ফিল্ম এখন কৰি আহিলো আজি 4-5 দিন মানে হৈছে মাত্ৰ কৰি অহা আৰু হে শর্ট ফিল্মখন হঠাৎ কি কম আৰু হঠাৎ যে এনেকুৱা এটা মেমৰিখন হৈ যাব বুলি ভবা নাছিল আৰু হে মেমৰিখনত এখন দহা আছিল আমাৰ দেউৰী মানুহৰ দহা গুটে ফটো আৰু ভিডিও কৰি থোৱা আছিল আৰু কতম বেলেকে কপি কৰিব নাপালো একো কৰিবলৈ নাপালো একো এডিট সিডিট কৰিবলৈ কবাত বেলেগ এখন মেমৰিত মানে কপি কৰিবলৈ একোৱে নহল গতিকে গুটে হেখনতে আছিল আৰু হে মেমৰিখনতে শর্ট ফিল্মখনো কৰিছিলোঁ গতিকে শর্ট ফিল্ম আৰু হে দহাৰ ভিডিও সব গুচি গ'ল একদম মানে এনেকুৱা হ'ল এডিট কৰিম আৰু আজিৰ পৰা এডিট কৰিম বুলি ভাবি কিনে লগৰ এটা প্ৰথম মোৰ ভাগৰ ধুনু মানে মোবাইলত ভৰাই থৈ দিলোঁ আৰু তেতিয়াও ঠিকেই আছিলে তাৰপিছত লগৰ এটা লেপটপত ভৰালোগে যে আজিৰ পৰা এডিট কৰিম বুলি তাই এডিট কৰিম বুলি ভৰাইছিলে গোটেই ভাইৰাছ সোমাই গ'ল আৰু ভাইৰাছ সোমোৱাৰ লগে লগে মোবাইলত মেমৰিখন স্থাপন নকৰা হৈ গ'ল পোন প্ৰথমে স্থাপন নকৰে ইটো মোবাইলত ভৰাইছোঁ সিটোত ভৰাইছোঁ স্থাপন নকৰা হ'ল মেমৰিখন যদি আকৌ কেমেৰাত ভৰাওঁ কেমেৰাত ভৰাওঁতে দেখায় ফৰমেট বুলি দেখায় আৰু এনেকুৱা টাইপত দেখায় গতিকে ফৰমেট মাৰিলেহে মানে ফৰমেট মাৰিলেহে মেমৰিখন ভাল হ'ব কিন্তু এতিয়া ফৰমেট মাৰিলেতো মোৰ আগৰ ভিডিঅ'খন নাইকিয়াই হৈ থাকিব গতিকে এতিয়াতো ফৰমেট মাৰিও লাভ নহ'ব আকৌ এতিয়া ফৰমেট মাৰিবলৈ দেখাই আছে ফৰমেট নামাৰিলেও মানে তাৰ বাকী বেলেগ একো অপশ্যনেই নাহে মেমৰিখনত একো ভিডিঅ' চিডিঅ' একোৱে নহয় অকল ফৰমেট ফৰমেট দেখাই আছে কিন্তু মোবাইলত ভাল একো একো মানে মেমৰি একোৱেই নাহে গতিকে মনটো সঁচাকৈ বহুত দুখ লাগিছে এফালে ধুনু আৰু ধুনুৱে বহুতখিনি সান্ত্বনাও দিছে যে দুখ নকৰিবি যি হ'ল হ'ল কিন্তু এতিয়া ময়ো এতিয়া ভাবি থকা নাই সেইখিনিকে গতিকে এতিয়া আমি ওলাইছোঁ মই মানে ধুনু নাযায় ধুনু ঘৰতে থাকিব মই এতিয়া ডিব্ৰুগড়লৈ যাম ডিব্ৰুগড়লৈ আকৌ নতুন এখন মেমৰি লৈ কেনে এতিয়া যিখন শ্বৰ্ট ফিল্ম আছিলে সেই শ্বৰ্ট ফিল্মখন আকৌ এতিয়া শ্বুটিং কৰিবলৈ ওলাইছোঁ আৰু সঁচাকৈ মনটো বহুত বেয়া লাগিছে আৰু যোন যোন আছিলে যিগৰাকীয়ে বৌয়ে কৰিছিলে শ্বৰ্ট ফিল্মখনত বৌ বহুত মনত দুখ পাইছে কিন্তু হ'লেও মই যিমান দুখ পাইছোঁ বৌও পাইছে কিন্তু হ'লেও মোক যে বৌয়ে সান্ত্বনা দিছে যে দেৱ যি হ'ল হ'ল আকৌ কৰিম চিন্তা কৰিব নালাগে এনেকৈ কৈছে বৌজনী সঁচাকৈ সেই বৌ আৰু ককাইদেউ বহুত ভাল মানুহগৰাকী অকল এইটো কাৰণে ভাল বুলি কোৱা নাই ব্যৱহাৰ পাতি খোৱা বোৱা সকলোবোৰ আমাৰ যত্ন লৈছিল মানে ইমানে মৰম কৰিছিল ভাবিব নোৱাৰা গতিকে বৌলৈ বহুত বহুত ধন্যবাদ কথাবোৰ কোৱাৰ বাবে বুজি পোৱাৰ বাবে আৰু যিখন দহা আছিলে সিহঁতক এতিয়ালৈকে কোৱাই নাই মই কালি ফোন কৰিছিলোঁ সিহঁতে ৰিচিভ নকৰিলে গতিকে ৰিচিভ কৰিলে কথাটো ক'ব লাগিব মনটো বহুত বেয়াও লাগিছে ক'বলৈ এতিয়া নক'লেও উপায় নাই এতিয়া সেইখন মেমৰিটো এতিয়া বিচাৰি থাকিলে বস্তুখিনি নাপাওঁ আৰু যদি কোনোবা ইয়াত কোনোবা যদি জানে যদি সেনেকুৱা মেমৰিখন সেনেকুৱা হ'লে মানে আকৌ মানে ফৰমেট নমৰাকৈ ভিডিঅ'খিনি আনিব পাৰেনে নোৱাৰে আপোনালোকে প্লিজ যোনে জানে মোক কমেণ্ট কৰি জনাবচোন প্লিজ নতুবা মোৰ ইনষ্টাত কণ্টেক্ট কৰিব আপোনালোকে যদি জানে যদি ভাল হৈ যায় ইনষ্টাত দীপ দিচাং দেউৰী বুলি আছে ডিছক্ৰিপশ্যনত লিংকটো আছে মোৰ ইনষ্টা গতিকে মেছেজ কৰিব ফ'ল' কৰি কিনে মেছেজ কৰিব আৰু কৰি কিনে আমাক জনাবচোন আৰু এতিয়া এফালে কেমেৰা চেমেৰা ল'লোঁ আৰু এইফালে এতিয়া আমাক ধুনুক থৈ যাওঁ বাই বাই ভালকৈ থাকিবি দেই অকল এদিনৰ কাৰণেহে মই যদি ক'বালৈ যাওঁ ধুনুৱে বহুত দুখ কৰে কিন্তু মই জনাত কেতিয়াবা কান্দি যায়গৈ ফোনতে গতিকে তেতিয়া সান্ত্বনা দিব লগা হয় আৰু কিন্তু বিশ্বাসটো আছে বিশ্বাস আছেনে নাই সেইকাৰণে ভাল লাগে ধুনুক য'তে গ'লেও বিশ্বাসটো মেইন গতিকে বিশ্বাস নাথাকিলে একো নহয় হয়নে নহয় আৰু এতিয়া 6:40 ইয়াৰ পৰা বাছখন যায় গতিকে বেছি দেৰি কৰিলেও নহ'ব এতিয়া 6:35 হ'ল আৰু 5 মিনিটমান আছে আৰু প্ৰথমত যাওঁ আৰু ওলাওঁ হে ভাত খাব লাগিব ভাত নোখোৱাকৈ যাব আৰু যে কি নহওক ভাত যদি খাবলৈ হয় খাই যাওঁ আৰু এতিয়া যাওঁ যি হ'ল এতিয়াও দীপ দা ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব অল কৰি দিয়ক কৰিব লাগিব নাই কৰি দিয়ক দেই আৰু আহি আহি পালোহি ডিব্ৰুগড় ডিব্ৰুগড় মেইন টাউনত পাই কেনে ভাবিলোঁ মেমৰি এখন লৈ লওঁ যিহেতু নেকি বহুত মেমৰিখিনি বেয়া হৈ গৈছে ইমান মেমৰি লওঁ কেইদিনমান চলে বেয়া হৈ যায় কিমান কেইদিনমান চলে বেয়া হৈ যায় গতিকে এখন এইবাৰ 128GB এখন লৈ লৈছোঁ আপোনালোকক দেখাই দিছোঁ চাওক এইখন কিন্তু কম কি দুখৰ কথা বহুত দাম উপায়টো নাই কিন্তু প্ৰাইচটো কৈ নিদিওঁ আপোনালোকক বহুতখিনি দামেই লৈছে এইকেইটক এখন লৈ লওঁ আৰু বহুত কিবা কিবি হ'বলৈ গৈ আছে আপোনালোকে ছাঠি লাগিব আপোনাৰ কি ভাই হয় হয় আৰু
আৰু এনেকে শ্বুটিং কৰিলোঁ, কৰি কৰি ভাগৰুৱা বহুতখিনি হৈ গ'ল, মানে পুৰা 90% ভিতৰত কমেও পুৰা 80 মান হৈ গ'ল আৰু 20 মান আছে, গতিকে অকণমান ৰখি লৈছোঁ আৰু সেইখিনি আপোনালোকক কিছুমান দেখাবলৈ নহৈছে, মানে ফৰ্ড হৈ কৰিছোঁ যদিও, কিন্তু আগৰ যদিও যিখিনি শেষ হৈ গ'ল মানে নাইকিয়া হৈ গ'ল, এইবাৰ মানে পুৰা সাংঘাতিক হৈ গ'ল, আৰু ভাল হৈ গ'ল মানে। আৰু মোৰ লগত এফালে টিকলিও আছে, কেনেকুৱা লাগিছে শ্বুটিং, এফালে হা হেল্ল' কেনেকুৱা খবৰ, বহুত ভাল বহুত ভাল, কথাখিনি কিমান মৰম লগাই কয় জানানে, মোৰ ইউটিউব চেনেল সাবস্ক্রাইব সাবস্ক্রাইব কৰি দিবা, কৰি দিবা, খুব মৰম লগা, কিমান ধুনীয়া এইটো কথাখিনি, শেয়াৰ কমেন্ট কৰি দিবা, কৰি দিব দেই সকলে। আৰু এইফালে চাওক আমাৰ স্কিপ আছে ধুনীয়াকে, আৰু এইফালে সেৱা কৰবলৈ আমাৰ চাওক টিকলে কি ধুনীয়াকে কৰি আছে, এইখিনি একদম ধুনীয়াকে সেৱা কৰো বুলি, কি কৰিছিলা এইখিনি কৈ দিয়াচোন তুমি, কি কি কৰিছিলা এইখিনি যে লৈছিলা তুমি, কি লৈছিলা, কি কৰিছিলা, মাম্মী আৰতি কৰিছিলো, আচ্ছা, আৰু এইফালে আমাৰ ভণ্টি বহি আছে, আৰু এইফালে আমাৰ বৌ বহি আছে, কেনেবা লাগিছে আজি শ্বুটিং কৰি, আকৌ বহুত ভাল লাগিছে, কিন্তু মনটো অকণমান কৈ দিয়াচোন আগৰ কাহিনীটো, অকণমান বেয়া লাগিছিলে নে, যোৱাবাৰ অ মানে মানে সেই অ মানে সেইখিনি গুচি গলত নেকি, বেয়া লাগিছিলে, কিন্তু এবাৰ আৰু অলপ মানে ভাল হৈছে বুলিহে ভাবিছো, তাকে যদিও আগৰখিনি বেয়া মানে ডিলিট হৈ গল, নাইকিয়া হৈ গল, তথাপি আপোনাৰ আমাৰ কাৰণে ভালেই হল বুলিয়ে ক'ব লাগিব, আগতকে এবাৰ এক্টিং মানে দুয়োজনে পুৰা পাৰফেক্ট দি দিছে, নকবা আৰু এইচাব, এবাৰ মানে গুলি হ'ল, আৰু ধুনীয়াকে আমাৰ শ্বুটিং চলি আছে, আৰু অকণমান আছে, এইখিনি অকণমান কৰি কিনে আমাক বৌয়ে মাতিছে, বৌ লগলে যাব লাগিব, যিগৰাকী আমাৰ লগত শ্বুটিং কৰিছে মানে অকণমানকে, সিও ৰোল এটা আছে ইয়াত, গতিকে সিহঁতৰ ঘৰলে যাম, তাতো কিবা এটা আমাৰ আয়োজন কৰিছে মানে, মাতিছেও, যোৱাবাৰো মাতিছিলে আমি যাব নোৱাৰিলোঁ, আৰু এবাৰ মাতিছে, এবাৰ যেনেকে হ'লে এপাক গৈ আহিম বুলি ভাবিছো, আৰু লগতে আৰু এটা স্পেচিয়েলি আপোনালোকৰ বাবে আছে ভাল খবৰ, ভাল খবৰটো আমাৰ বৌৰ হয়, কিন্তু এতিয়া নকৱেচোন, অকণমান পাছত কম, কিহৰ বাবে স্পেচিয়েলি দিন বুলি কৈছো বৌৰ আজি, হয়নে নহয়, অকণমান পাছত কম, অকণমান পাছত কম, এতিয়া কৈ নিদিওঁ, ভিডিঅটো আপোনালোকে চাই থাকিব লাগিব, তেতিয়াহে গম পাব, আৰু এইফালে টিকলো, আৰু এতিয়া শ্বুটিং কৰিলো, আৰু গম পাই গৈ থাকিব, ভিডিঅটো চাই থাকিলে গম পাই যাব আপোনালোকে, আৰু এইফালে এতিয়া আমাৰ ধুনীয়াকে চব আছে এটা এটাকে, হয়নে নহয় ভণ্টি, হয় হয় আৰু এইফালে, আৰু ব'লা এতিয়া এতিয়া শ্বুটিং আকৌ আৰম্ভ কৰোঁ, কষ্টিংটো চেঞ্জ কৰিলোঁ এতিয়া আকৌ, আৰু ধুনীয়াকৈ শ্বুটিং টুটিং কৰি আজি একদম শ্বৰ্ট ফিল্ম পুৰা শেষ, আজি ভাল লাগিছে সেইকাৰণে মনটো পুৰা, আৰু এতিয়া আমাৰ বৌয়ে আনি দিলে পুৰা চাহ বিস্কুট, এইফালে মিঠাই চিঠাই লৈ একদম খাই দিয়া দেই, আৰু ধুনীয়াকৈ এতিয়া খাই দিওঁ চাহটো, আৰু এইফালে টিকলো, খাই দিয়া, খালেই বন বন, বাৰু যিয়ে কি নহওক চাহটো মাৰি দিওঁ, হয়নে নহয়, খোৱা টিকলো খাইছা নে, খোৱা, আৰু এতিয়া আমি গৈ আছো বৌজনীৰ ঘৰলৈ, আপোনালোকক মই জনাইছিলো যিজনী বৌ ঘৰলৈ আমি যাম বুলি কৈছিলো যে আমাক মাতি থৈছিলে, গতিকে আমি এতিয়া ওপৰৰ পৰা আহি আছো তললে ধুনীয়াকে, আৰু বৌহঁতৰ ঘৰটো মানে বৌহঁতৰ ঘৰৰ ওচৰতে, গতিকে অকমান গলে পাম, আমি এতিয়া আহি আছো তললে, তাৰপিছত বৌয়ে মানে কি কি আয়োজন কৰি থৈছে আপোনালোকক দেখাম, আৰু কি কি হব, কোন কোন আছে সকলোবোৰ দেখাব চেষ্টা কৰিম, এইয়া আৰু এতিয়া বাজিছে 7:20, আৰু 7:20 এতিয়া তলত পাইছোহি, চাওক এয়া দেখাই দিছো একদম পৰিৱেশটো এবাৰ, আৰু ঘৰটো সিডোখৰতে মই দেখাই দিছো আপোনালোকক, আৰু এতিয়া ধুনীয়াকে পালোহি, আৰু পাই কেনে চাহ তাহ খালো, অলপ বহিলো, খুব ধুনীয়াকে লেকচাৰ দিলো, আৰু এইফালে আছে আমাৰ বৌ, আৰু এইফালে আছে আমাৰ ভণ্টি, কি খাইছা টিকলো, নাজানো, ইমান ধুনীয়াকে কৈছে নাজানো, পানী খাইছে, এইফালে আছে আমাৰ ভাই, আৰু এইফালে ধুনীয়াকে আছে, দেখাই দিছো এবাৰ এবাৰ, আৰু এইফালে আছে আমাৰ এই বৌহঁত ৰুমলৈ আহিছো আজি, কেনেকুৱা খবৰ, খবৰ ভালেই, শ্বুটিং কৰি কেনেকুৱা লাগিছে কৈ দিয়ক এবাৰ, ভাল লাগিছে, প্ৰথম পুৰা ফালি দিছে কিন্তু দেই বৌয়ে, চাব সকলোৱে, আৰু এইফালে বৌৰ ল'ৰাটো আছে, হাই, কি পঢ়ি আছা, ক্লাছ 7 পাম এতিয়া, ক্লাছ 7 পাবা এতিয়া, আৰু যিয়ে কি নহওক, আৰু এতিয়া খাই লওঁ, এইফালে আছে ব্ৰইলাৰ, আৰু এইফালে ব্ৰইলাৰ আৰু আলু, আৰু এইফালে চাটনি আছে, খুব ধুনীয়াকে, এইটো কি হয়, অ' আচাৰ, খুব ধুনীয়া আচাৰ, এই এইফালে অকণমান সাঁজ, আৰু আপোনালোকে বেলেগ নাভাবিব, আজি 2 মাহ পাৰ হৈছে আৰু মানে সাঁজ চাঁজ একেবাৰে খোৱা নাই, অকণমান অকণমান কেতিয়াবা খাওঁ মানে, আজি অকণমান তাকে খাই দিওঁ, নোৱাৰাখিনি থৈ দিব লাগিব, অকণমান এঘোটমান খাম, আৰু দেখালোঁ আৰু এয়া নে কি বৌ, খোৱা দেই টিকলো, পুৰা খাইছা, খোৱা খোৱা দেই, আৰু এতিয়া আমি ধুনীয়াকে বৌহঁতৰ ঘৰৰ পৰা খাই বৈ আহি গলো, আৰু আপোনালোকক মই উঠনি কৈছিলো যে স্পেচিয়েলি কিবা এটা বৌৰ ভাগৰ আছে, আৰু মই দেখাম কিনো স্পেচিয়েলি আছিলে, আৰু এইফালে দেখাই দিছো, এইফালে আহি গলো, এইয়া কেক, এইফালে আমাৰ মেঘনা আছে, হয় নাই মেঘনা, আৰু এইফালে আমাৰ ককাইদেউ আছে, আৰু এইফালে বৌ ভাইটি, ভাই, আৰু আপোনালোকক এইফালে আমাৰ বৌক দেখাম, এইয়া বৌ আছে, আৰু এতিয়া মই আগত বহি গলো, এইফালে আমাৰ ককাইদেউ পালি, ককাইদেউ কি খবৰ,
ভাল ভাল বঢ়িয়া আৰু ইতিয়া আমাৰ এফালে কেক কাটিবলৈ বিলে ফালে আৰম্ভ এফালে মাক আৰু জেক চাই দিয়া ৰেডি ৰেডি হেপি বাৰ্থডে এই কি কোৱা হেপি বাৰ্থডে টু কেবলে হেপি হেপি বাৰ্থডে টু কে সাবস্ক্রাইবার আজি আমাৰ 2000 সাবস্ক্রাইবার হোৱাৰ কাৰণে কেক কটা হৈছে কাটি আছে এতিয়া মাক আৰু জেক এফালে আমাৰ দীপ্তি বা এফালে আছে মেঘনা মানে দীপ্তি বৌ ভাগৰ বান হৈছে সৰি বৌ ভাগৰ সোৱালী মেঘনা আৰু ধুনীয়াকে চেনেল কিটা নামো আছে দীপ্তি এণ্ড মেঘনা ব্লগ আৰু এইফালে এতিয়া মই খাম পকাই দৌ এয়া আৰু এইফালে আছে কণমানি ভাইটি এটা এইফালে আছে আমাৰ বৌ আমাৰ ছোৱালীজনী খুৱাইছে এতিয়া ধুনীয়াকে এনেকে বা চিঞৰ দিব লাগে মেঘনা বঢ়িয়া এতিয়া মোৰ ফালৰ পৰা আমাৰ মেঘনা ভণ্টিক খুৱাম আৰু বৌ আছে বেছি বেছি ন অকণ অকণ আৰু এইফালে কাটি দিছো এফালে আৰু মেঘনা এফালে আমাৰ ভাগিন হৈছে দেই আৰু আমাৰ বৌ আছে এতিয়া বাৰু জীয়াকি নহয় এবাৰ আমাৰ বৌ আছে এবাৰ বৌ কেক কাটিম এতিয়া এবাৰ বৌ পুৰা ধামকে দি দিছো দেই গোৱা গোৱা মই বেছিকে খাব আমাৰ বৌ আছে অকণমান হ'ব নাই বুলি কৈছে আৰু এইফালে আমাৰ ককাই দিব অকণমান নিয়মটো বেছি নহয় বা বৰ ধুনীয়াকে ওলাই আছে আৰু আমাৰ ল'ৰাটো বেয়া লাগিছে অকল লগাই দিয়া অকমান লগাব পাৰে নহয় কেনেকে অ এই মাহে জমিছে আৰু এনেকে ফুৰ্তি ফাৰ্তা কৰি খুব ভাল লাগিছে চবে উঠি এটা দিব লাগে তিনি বুলি কম উঠি এফালে আহি আছো এক দুই তিনি ভাল লাগিল সকলোকে লগ পাই ধুনীয়া পাৰ্টি আজি এনজয় হৈছে আমাৰ আৰু আহি আহি পালোহি ঘৰত কিন্তু ঘৰ পোৱাৰ আগত ধুনীয়াকে তাতে হোটেলতে ভাত চাত খাই ললো আৰু খাই লৈ ধুনুলে ফুচকা আনিবলৈ কৈ থাকে যেনি জালো ফুচকা আনিবলৈ কয় ফুচকা খাই কি ভাল পায় জানি এয়া জানি আৰু ফুচকা খাই ভাল পাওঁ নে এয়া খাইছে আমাৰ ধুনুৱে এয়া আৰু ফুচকা 30 টকামান আনিলোঁ বেছি অনা নাই বাৰু এইফালে দেখাই দিছোঁ আপোনালোকক এয়া চাওক সেইখিনি আমাৰ পানীখিনি আছে পানী কয়নে কি কয় এইটো হে লাষ্ট কৈছে আৰু এইফালে পানী আছে আৰু এইফালে কি এইখিনি কি কয় আলু পিটিকা আৰু এইফালে আছে আমাৰ ফুচকাকেইটা এয়া আৰু এতিয়া ধুনীয়াকৈ খাম মই দেখুৱাই দিয়া আৰু এইফালে বনাই আছে আমাৰ ধুনুৱে
মজা লাহে লাহে খা জালটো পুৰা দিছে দে এই জাল অলপ খাই নোখোৱা নহয় হয়নে আৰু এনেকৈ ধুনীয়াকেইটা ফুচকা খাই আছোঁ আৰু খাই খাই শেষ হ'ব আৰু বেছি নাই আৰু আৰু এটা কথা ক'ব লাগিব যিখন মেমৰি আমাৰ একেবাৰে উৰি গ'ল উৰিলে আৰু সেইখন এতিয়া ভাল নহ'ল আৰু আৰু যিখিনি আমাৰ শ্বৰ্ট ফিল্ম আছিলে সেইখন আকৌ বনালোঁ আপোনালোকে গম পালেই আৰু ধুনীয়াকৈ সেইখন হৈ গ'ল এতিয়া আৰু খালি দহাৰ ভিডিঅ' আৰু ফটোখিনি নাপালোঁ আৰু গতিকে মনটো তথাপিও অলপ বেয়া হ'লেও ভাল লাগিলে যিখন শ্বৰ্ট ফিল্ম উৰি গ'ল সেইখন আকৌ কৰি কিনে আহিলোঁ ভালে কুশলে হৈ গ'ল আৰু গতিকে এয়াই আৰু আজি টেষ্টি হৈছে খালি জালটো পূৰা আছে আজিও আৰু বেছি দীঘলীয়া নকৰোঁ আজি ভিডিঅ'টো ইমানতে সামৰিম হয় নে শুনো আকৌ অন্য এটা ভিডিঅ' লগ পাম পাম নে পাম নে খাই আছে মানে গতিকে কথাই ক'ব পৰা নাই পূৰা খোৱাত ব্যস্ততা গতিকে অন্য এটা ভিডিঅ'ত আপোনালোকক আকৌ এবাৰ লগ পাম গতিকে আজিলৈ বাই বাই।